নমস্কাৰ মই হিৰণময় আপুনি চাই আছে দা অপিনিয়ন আমি ধাৰাবাহিকভাৱে স্বাধীনতাৰ পূৰ্বে হোৱা কৃষক বিদ্ৰোহৰ কথা আলোচনা কৰি আছো আজি আমি আলোচনা কৰিম পথৰঘাটৰ কৃষক বিদ্ৰোহৰ বিষয়ে 1894 চনৰ 28 জানুৱাৰীত সংঘটিত পথৰঘাটৰ বিদ্ৰোহ আছিল অতি নিখংক আৰু কৰুণ দৰং জিলাৰ কলাইগাঁও মঙ্গলদৈ চিপাঝাৰ আৰু পথৰঘাট অঞ্চলত অত্যাধিক বৰ্ধিত খাজানাক কেন্দ্ৰ কৰি প্ৰবল উত্তেজনাৰ সৃষ্টি হৈছিল অত্যাধিক বৰ্ধিত খাজানাক লৈ বিখত আলোচনা আৰু কাৰ্যপন্থা ল'বলৈ 1894 চনৰ 26 জানুৱাৰীৰ পৰা 28 জানুৱাৰীলৈ ৰাইজ মেলৰ আহ্বান জনায় মূল বিষয়ে বৰ্ধিত খাজানা নিদিয়া দৰঙৰ উপায়ুক্ত জে ডি এণ্ডাৰছন আৰু আৰক্ষী অধীক্ষক লেফটেনেণ্ট বেৰিংটনে সৈন্যলৈ শক্তি প্ৰদৰ্শন কৰি ভয় খুৱাবলৈ চেষ্টা কৰে 28 জানুৱাৰীত ডাক বঙলাত উপায়ুক্তই বাহৰ পাতি থকা বুলি জানিব পাৰি হাজাৰ হাজাৰ ৰাইজ গোট খায় আৰু বৰ্ধিত খাজানা নল'বলৈ আহ্বান জনায় কৃষকৰ আহ্বানক ইংৰাজে কাণহাৰ নিদি তাৰ পৰিৱৰ্তে আৰক্ষী অধীক্ষকজনে ফৌজ লৈ খাজনা নিদিয়াসকলৰ বয়বস্তু কুক কৰিবলৈ যায় এই কথা গম পোৱাৰ পাছত প্ৰায় 2 শতাধিক ৰাইজে গৈ বাধা প্ৰদান কৰিছিল যদিও বিফল হৈ ঘূৰি আহে আবেলিলৈ পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিল ৰাইজে উজৰ আপত্তি জনাবলৈ আগবাঢ়ি আহিল কিন্তু ইংৰাজে কোনো কথা নুশুনি উপায়ুক্তই আঁতৰি যাবলৈ নিৰ্দেশ প্ৰদান কৰে ৰাইজ আঁতৰি নোযোৱাত বেৰিংটনে সৈন্যৰ সহায়ত খেদি পঠায় কিন্তু এঘণ্টামানৰ পাছতে পুনৰ লাঠি আৰু দলিৰ চপৰাৰে সজ্জিত হৈ ৰাইজ পুনৰ আগবাঢ়ি আহে কৃষকৰ দাবী নমনা পৰ্যন্ত বাংলোৰ পৰা আঁতৰি নাযাওঁ বুলি ঘোষণা কৰে ইংৰাজ পৰ্যায়ে আক্ৰমণ কৰিবলৈ লোৱাত ৰাইজো ডাক বঙলাৰ ফালে আগবাঢ়ি আহে তেতিয়াই উপায়ুক্তই গুলীচালনাৰ নিৰ্দেশ দিয়ে উক্ত গুলীচালনাত 140 জন শ্বহীদ হোৱাৰ বিপৰীতে 150 জনতকৈ অধিক কৃষক আহত হয় কিন্তু চৰকাৰৰ হিচাপমতে 15 জন মৃত্যু হোৱা আৰু 37 জন লোক আহত হোৱা বুলি উল্লেখ কৰে চৰকাৰে মৃতদেহৰ সংখ্যা কম দেখুৱাবলৈ মৃতদেহ কাষৰ এটা পুখুৰীত পুতি পেলাইছিল পথৰঘাটৰ ঘটনাক দলিৰ ৰণ বুলি কোৱা হয় কাৰণ ৰণৰ অস্ত্ৰ হিচাপে মাটিৰ দলি বা চপৰা ব্যৱহাৰ কৰিছিল এইখিনিৰে দৰ্শকক জনাব খুজিছোঁ যে এই ধৰণৰ গণবিপ্লৱবোৰ একলগ হোৱা নাছিল বা হ'ব পৰা নাছিল বা সংগঠিত ৰূপত আগবঢ়াই নিবলৈ পৰিকল্পনা কৰিব পৰা নাছিল নহ'লে অসমৰ গণবিপ্লৱ ইংৰাজ শাসনৰ বিৰুদ্ধে এক উজ্জ্বল ইতিহাস হৈ পৰিলেহেঁতেন এই কৃষক বিদ্ৰোহৰ পৰা প্ৰভাৱান্বিত হৈ জয়ন্তীয়া গাৰো লুচাই নগা মণিপুৰীসকলেও সময়ে সময়ে বিদ্ৰোহ কৰিছিল যাৰ ফলত ইংৰাজ চৰকাৰে খাজানা বৃদ্ধি প্ৰথমে 50% আৰু পৰৱৰ্তী সময়ত 33%লৈ কমাবলৈ বাধ্য হৈছিল ইয়াৰে লগতে অসমত স্বাধীনতা সংগ্ৰামৰ গণ আন্দোলনৰ বীজ ৰোপিত হৈছিল সেয়ে আজিৰ দিনতো ৰাইজ মেলৰ ধাৰণা প্ৰাসংগিক হৈ আছে